বলবোমৰ পৰা উভতি আহোঁতেই ভয়ংকৰ দুৰ্ঘটনা। সৰ্থেবাৰীত সোমবাৰে পুৱাই ঘটিল অঘটন। গাড়ীত আছিল শিশু মহিলাসহ আঠগৰাকীকৈ যাত্ৰী। চলি আছে পবিত্ৰ শাওণ মাহ। শাওণ মাহৰ দ্বিতীয়টো সোমবাৰে বলবমলৈ গৈ বিপদ ঘটিল ভক্তৰ। সোমবাৰে পুৱা সৰ্থেবাৰীৰ বেঙাপাৰাত বলবম লৈ যোৱা ছুইফ্ট ডিজায়াৰ গাড়ীত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। কথনটি প্ৰাণ ৰক্ষা পৰে আঠগৰাকীকৈ যাত্ৰী। দুগৰাকী মহিলাৰ লগতে পাঁচটি শিশু আছিল গাড়ীখনত। সৰ্বোকৰ বেকী নদীৰ পৰা ঘৰলৈ উভতি গৈছিল ভক্তসকল। একেটা পৰিয়ালৰ পাঁচগৰাকী আৰু তিনিগৰাকী ভাগিনীয়েক আছিল গাড়ীখনত। বলবমলৈ যোৱা অন্য এখন গাড়ীয়ে প্ৰত্যক্ষ কৰে দুৰ্ঘটনা আৰু লগে লগে ভক্তসকলক উদ্ধাৰ কৰি সৰ্থেবাৰী চিকিৎসালয়লৈ লৈ যোৱা হয়। গুণজিত লহ কৰাৰ লগতে দুগৰাকী মহিলা আৰু পাঁচটি শিশু আছিল গাড়ীখনত। ঘটনাস্থলীত সৰ্থেবাৰীৰ আৰক্ষী উপস্থিত হয় আৰু ঘটনাৰ তদন্ত আৰম্ভ কৰে। কিমানজনমান মানুহ আছিলে যাত্ৰী? পাঁচটা সাতটা আছিল না, আঠটা আঠটা। আৰু এই গাড়ীখনৰ পিছত আৰু কিবা গাড়ী আহিছিলে? কলা গাড়ী। সেই গাড়ীখনৰ যাত্ৰীসকলে উদ্ধাৰ হৈছে আৰু তোমালোক কিমানজনমান মানুহ আছিলে? উদ্ধাৰ অভিযানত কিমানজনমান মানুহে উদ্ধাৰ কৰিছে? ছয়জন মানুহে উদ্ধাৰ কৰিছে। উদ্ধাৰ কৰি কলৈ লৈ গৈছে? মেডিকেল পঠাই দিছোঁ। মেডিকেল পঠাই দিছে। ইফালে এই দৃশ্য চাওক। শাওণ মাহৰ বাবে প্ৰযোজ্য নহয় নেকি কোনো যান বাহন আইন? একাংশ শিৱভক্তই পদব্ৰজে গৈ শিৱক আৰাধনা কৰাৰ বিপৰীতে একাংশ শিৱভক্তিৰ নামত উলংঘা কৰিছে আইন। আৰক্ষীও নিৰূপায় কিমানক বিহিব জৰিমনা। ইখনৰ পাছত সিখনকৈ দুচকীয়া বাহনত আহিছে শিৱভক্ত। হেলমেট পৰিধান কৰাটো দূৰৰে কথা। একোখন মটৰচাইকেলত তিনি চাৰিজনকৈ আৰোহী। এনেকৈ আৰক্ষীৰ সন্মুখেৰে পাৰ হৈ গৈছে শিৱভক্ত। উচ্চ স্তৰত ডি জে বজাই আনন্দত আত্মহাৰা ভক্তসকল। জাকিৰুদৰ এই দৃশ্যই ভবাই তুলিছে একাংশক। ভক্তিনে উদ্ভণ্ডালি এয়া। নলবাৰী আৰু জাকিৰুদৰ পৰা অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ।